हेलो बंधुসকল কি খবৰ মই স্বাগতম জনাইছো বিকি ৰহমান চেনেললৈ আৰু মই বিকি ৰহমান আজি এক নতুন বিশেষ ভিডিঅ বন্ধুসকল ইউটিউবৰ নতুন আপডেট আহিছে আপুনি জানে নে যদি নাজানে তেনলে এই ভিডিঅটো সম্পূৰ্ণ শেষলৈকে ইউটিউবে এনেকুৱা তিনিটা আপডেট আহিছে সেই আপডেট কিটা হল আপুনি আপোনাৰ চেনেলত তিনিটা কমিউনিটি গাইডলাইনস আপুনি ফিক্স কৰিব পাৰিব সেট কৰিব পাৰিব কাৰণ ইউটিউবত এনেকুৱা বেসিক্যালি এটো আপোনাৰ আপডেট আহিছে হেটাৰ্স যোনলাগে হেটাৰ্স বোৰ আছে যোনে হেট কমেন্টস কৰে হেবোৰৰ কাৰণে যেনেকে আপুনি ইউটিউবৰ চাওক ইউটিউবৰটো নিজৰ কমিউনিটি গাইডলাইন আছে যেনেকে আপুনি সেই কমিউনিটি গাইডলাইন বিলাক যদি ফলো নকৰে আপোনাৰ চেনেল ডিলিট হৈ যাব পাৰে বা স্প্যাম হৈ যাব পাৰে তেনেকুৱা আপুনি এতিয়া আপোনাৰ চেনেলত তিনটা কমিউনিটি গাইডলাইন আপুনি ক্ৰিয়েট কৰিব পাৰিব যেনেকে কোনোবা মানুহে আপোনাৰ ফটা ভিডিওত বেয়া কমেন্টস দিয়ে হেট কমেন্ট দিয়ে তে হেবোৰ কমেন্টস আপুনি চাইছে অশান্তি পাইছে কিমান এইবিলাক হেট কমেন্টস হ'ব তে হেবোৰ ওয়ার্ডস বিলাক আপুনি তে নিজে কমিউনিটি গাইডলাইনত ফিক্স কৰিব পাৰিব হেবিলাক ওয়ার্ড যদি আপোনাৰ কমিউনিটি গাইডলাইনত দি দিয়ে তেনলে আপোনাৰ হে হেটাৰ্স বোৰ আপোনাৰ চেনেলৰ পৰা ডিলিট হৈ যাব মানে হেবোৰ হেটাৰ্স আপোনাৰ এই কমেন্টস বোৰ দেখা নাপাব বা দিব নোৱাৰিব আৰু হি হে হেটাৰ্সটো যদি আপোনাৰ আগতো আপোনাৰ ভিডিওত যদি এনেকুৱা কমেন্টস কৰিছে তেনেহলে সেই কমেন্টস বোৰ হি দেখা নাপাব বা আপুনি স্প্যাম হৈ যাব বা হাইড হৈ যাব তে এই বেসিক্যালি এটো আপোনাৰ আপডেট যোনটো কমিউনিটি গাইডলাইনৰ যোনটো নতুন আপডেট আহিছে এই আপডেটটো আসলতে হেটাৰ্সও মানে চাই পেলাই এটো ইউটিউবে আপডেটটো দিছে তে বন্ধুসকল এই কমিউনিটি গাইডলাইনটো মোৰ তাত এতিয়া মানে মেইল আহিছে মই যেতিয়া এই কমিউনিটি গাইডলাইনটো নিজে ইউজ কৰিম নিজে নিজৰ ইউটিউবত সেট কৰিম তেতিয়া মই হেতুৰ কাৰণে এটা ভাল ভিডিও আকৌ এবাৰ বনাম আপলোড কৰিম তে বন্ধুসকল সেকেন্ড নম্বৰ আপডেটটো হ'ল যে মই ষ্টাৰ্টিংতে কৈছিলো আপুনি আপোনাৰ চেনেলটা বহুত ভালকে গ্ৰো কৰিব পাৰিব হেতু কাৰণে ইউটিউবে এটা ভাল আপডেট দিছে যেনেকে আপোনাৰ এতিয়া যোনটো আপোনাৰ ইউটিউবৰ ষ্টুডিও থাকে ইউটিউব ষ্টুডিও তাত আপোনাৰ এটা ৰিসাৰ্চ সেন্টাৰ বুলি অপচন এটা থাকিব সেই ৰিসাৰ্চ সেন্টাৰত যদি আপুনি গৈ পেলাই চাব পাৰিব যে আপোনাৰ ভিডিওত আপোনাৰ ইউটিউব চেনেলত ভিডিওবোৰ যোনে চাই আছে সেই ভিডিওবোৰ চাই থকা অডিয়েন্সবোৰে আপোনাৰ কি বিচাৰে আপোনাৰ পৰা কি ভিডিও বিচাৰি বেছি ভাল পায় আপোনাৰ চেনেলত যিমানবোৰ ভিডিও আছে বা আপুনি যেনেকুৱা ভিডিও আপলোড কৰে হেবোৰৰ ভিতৰত আপোনাৰ অডিয়েন্সে আপোনাৰ কি ভিডিও চাই ভাল পায় যদি আপুনি সাপোজ এটা কথা কৈছো যদি আপোনাৰ এটা কুকিং চেনেল আছে বা আপোনাৰ মিউজিক চেনেল আছে বা আপোনাৰ টেক চেনেল আছে তে আপোনাৰ অডিয়েন্সবোৰে আপোনাৰ কি ভিডিও কোনটো ভিডিও চাই ভাল পায় আছে তে হেতু যদি আপুনি গম পায় যে তেনে আপুনি পটককৈ গ্ৰো কৰি পাৰিব কাৰণ আপুনি হেতু টপিকতে ভিডিও বনাব ন যোনটো অডিয়েন্সে ভাল পায় হেতু টপিকতে আপুনি ভিডিও বনাব ন আপুনি বেলেগ টপিকত ভিডিও নবনায় তে এটো এটা ইউটিউবে ভাল আপডেট দিছে যে আপুনি আপোনাৰ অডিয়েন্সৰ নিশ্চয় আপুনি গম পাব কোনটো টপিকত আপোনাৰ অডিয়েন্সে ভিডিওটো চাই ভাল পায় হেতু গম পাব আপোনাৰ আৰু হেতু গম পালে আপোনাৰ নিশ্চয় আপোনাৰ চেনেল 100% গ্ৰো হ'ব বন্ধুসকল 3 নম্বৰ আপডেটটো হ'ল যে আপুনি আগত আপোনাৰ ইউটিউব চেনেলত মেনেজাৰ বনাব পাৰিছিল কাৰোবাক যেনেকৈ আপুনি তেওঁৰ জিমেইল মেইলটো যোনটো আপোনাৰ ইউটিউব চেনেলত যদি এড কৰি দিয়ে তেনেহলে সেই মানুহজনে আপোনাৰ ইউটিউব চেনেলত ধৰি লওক আপোনাৰ ভিডিও চাব পাৰিব ভিডিওত আপলোড কৰিব পাৰিব ভিডিওস ডিলিট কৰিব পাৰিব থাম্বনেইল দিব পাৰিব হেনেকে সব কৰিব পাৰিছিল কিন্তু এতিয়া ইউটিউবৰ এটা 3 নম্বৰ আপডেটত নতুন আপডেটত এটো আহিছে যে এতিয়া 3 নম্বৰ আপডেটত এতিয়া খালি হে মানুহজনে আপোনাৰ সাবটাইটেল হে বনাব পাৰিব সাবটাইটেল হে এড কৰিব পাৰিব বাকি বিশেষ একো কৰিব নোৱাৰে তে ইউটিউবৰ এটো এটা আপডেটৰ কাৰণে বহুত মানুহৰ আমাৰ নিচিনা ক্ৰিয়েটৰৰ কাৰণে বহুত ভাল আপডেট যে আমি এটা যিকোনো এজন মানুহক যদি আমি আমাৰ চেনেলটো চলাব দিও তেনেহলে হে মানুহজনে একো চেনেলত মানে ভয় খাবলগীয়া নাথাকে কাৰণ তেওঁ অকল সাবটাইটেল হে ইউজ কৰিব বা আপোনাৰ ভিডিও সাবটাইটেল হে এড কৰিব পাৰিব তে এই ইউটিউবৰ এই ভিডিও কেটা মানে এই ইউটিউবৰ আপডেট কেটা কাৰণে বহুত ভাল লাগিছে বহুত মানে ইউটিউবে ডে বাই ডে আমাৰ ক্ৰিয়েটৰৰ কাৰণে ভাল আপডেট আনি আছে তে নিশ্চয় আশা কৰিলো ইউটিউবে আকৌ আমাৰ কাৰণে ভাল আপডেট আনিব তে বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে লাইক কৰি দিয়ক শেয়াৰ কৰি দিয়ক সাবস্ক্ৰাইব কৰি দিয়ক আগলৈ যদি মোৰ এই চেনেলটোত এনেকুৱা ইনফৰমেটিভ ভিডিও চাবলৈ বিচাৰে তেনেহলে চেনেলটো বেল আইকনটো দবাই দিব কাৰণ মই এনেকুৱা ইউটিউব আপডেট বা এনেকুৱা টেক ৰিলেটেড ভিডিও আপলোড কৰি থাকো এই চেনেলত তে আজিলৈ ধন্যবাদ জয় আই অসম